Hello aspirants, this is your Jahnu ma'am and I'm coming up with a very, very major announcement, a very important announcement. SSC CGL. SSC CGL or jikhan notice ulua kotha asile, that notice is going to be declared on 17th September. Tamane porohile. ঠিক আছে এখন এখন গভর্নমেন্টৰ ফালৰ পৰা নোটিফিকেশ্যন আহিছে আজি ওলাইছে আজি 15 তাৰিখে নোটিফিকেশ্যনখন ওলাইছে আৰু তেওঁলোকে কৈছে যে SSC CGLৰ যিটো নোটিফিকেশ্যন ওলোৱা কথা টেনটেটিভলি যিটো 10 তাৰিখে ওলোৱা কথা আছিলে 10 তাৰিখে নুলালে সেইখন ওলাবলৈ গৈ আছে পৰহিলে দ্যাট ইজ 17th 17 ছেপ্টেম্বৰত SSC নোটিফিকেশ্যন ওলাবলৈ গৈ আছে SSC CGL অল রাইট সো ষ্টে টিউন উইথ দা 247 নর্থ ইষ্ট নোটিফিকেশ্যন খন উলুয়ার লগে লগে আমি আপোনালোকৰ লগত ইন ডিটেইলস ডিসকাশন কৰিবলৈ গৈ আছো আৰু আজি যিখন নোটিস ওলাইছে সেইখন গভৰ্ণমেণ্ট এখন নোটিফিকেশ্যনে ওলাইছে যে পৰহিলে SSC CGL নোটিফিকেশ্যন খন ডিক্লেয়াৰ হবলৈ গৈ আছে ওকে ভেৰি ইম্পৰটেন্ট নিউজ ভেৰি গুড নিউজ ফৰ অল দি এস্পাইৰেন্টছ সো যিসকলে SSC CGL ৰ কাৰণে প্ৰিপৰেশ্যন কৰি আছে ইটছ টাইম ইউ অল বাকল আপ ওকে সো পৰহিলে ডেফিনেটলি নোটিফিকেশ্যন খন ওলোৱাৰ লগে লগে মই আপোনালোকৰ লগত সেইখন শ্বেয়াৰ কৰিবলৈ গৈ আছো ওকে SSC জেনকম বেচ আমার অলরেডি পাইপলাইনত আছে এইটো মাহৰ শেষৰ ফালৰ পৰা SSC জেনকম বেচ আমি স্টার্ট কৰিবলৈ গৈ আছো যিসকলে এতিয়ালৈকে জইন কৰা নাই জইন কৰি ল'ব পাৰে Y569 ইজ মাই কোড টু জইন উইথ আ ভেৰি মেজৰ ডিস্কাউণ্ট এণ্ড ডোণ্ট ফৰগেট পৰহিলে ওলাবলৈ গৈ আছে SSC CGL ৰ নটিফিকেশ্যন চি ইউ অল বাই বাই